বহুত দিন আৰু ভিডিও যদি ৰৈ মোৰ তামল চামল খাছো এলা ভাই আজি মোৰ বিয়াৰ আনন্দ লাগিছে গুড মৰ্ণিং এভৰিওৱান মান বহি আছে আদিপৰ পৰা এয়া ষ্টাৰ্টিং একদম আজি খুব এক্সাইটেড হৈ আছে লগৰ ল'ৰাৰ বিয়া ইচ কোনে পায় আমি যোৱাকালি আহিছোঁ ঘৰলৈ আৰু যোৱাকালি মই ব্লগটি আৰম্ভ কৰিম বুলি ভাবিছোঁ কাৰণ আজিৰ এই ব্লগটি নিদিলে সঁচাকৈ ভাল নালাগিব কাৰণ আজি আমি একেলগে পঢ়া ল'ৰা এজনৰ বিয়া হয় আপোনালোকক নিশ্চয় মই এই ভিডিঅ'টি দেখুৱাই দিম আৰু আগতেও আপোনালোকে আমাৰ চেনেলত তাক দেখিছে একদম ওখপাখ যিটো ল'ৰা আছিলে এটা মোৰ ফ্ৰেণ্ডছৰ ব্লগ দিছিলোঁ ফাৰ্ষ্ট ব্লগটো হ'বলা ন সিহঁত আমাৰ তেজপুৰলৈ যেতিয়া গৈছিলে তেতিয়া আৰু এইটো মানে আজি বিয়া বুলিয়ে নহয় এক ধৰণৰ ফ্ৰেণ্ডছ মিটআপ হ'ব একদম স্কুলত পঢ়া ল'ৰা ছোৱালী যিখিনি লগৰ আছিলে একদম ক্লাছ সৰুৰ পৰা ফাইভমানৰ পৰা আমি সি মই ফাইভৰ পৰা পঢ়িছোঁ বাৰু একেলগে ক্লাছ ফাইভৰ পৰা পঢ়িছোঁ এই একদম চাইকেল লৈ যোৱা দিনৰ পৰা একেলগে যাওঁ এইখিনি খুব ভাল হয় আৰু একচুৱেলি আমাতকৈ বেছি চোকা বাৰু তথাপিও ফ্ৰেণ্ড হিচাপে বহুত ক্ল'জ হয় বিয়াখনত নাহিলে নহয় বাবেই আহিছোঁ উপায় নাই এইমাত্ৰ শুই উঠিছোঁ আৰু শুই উঠি এই গৈছে ব্লগটি আজি ইয়াতে আৰম্ভ কৰিলে চ' ঘৰত আছোঁ খুব ভাল লাগিছে গতিকে ভিডিঅ'টি কণ্টিনিউ কৰি আপোনালোকে চাই যাব আশা কৰোঁ ভিডিঅ'টি চাই ভাল লাগিব তেনেহ'লে লগ পাম নহয় ইয়াতে লগ পাব সাজি কাচি ওলোৱাৰ পিছত চ' আমি বিয়ালৈ যাব ওলালোঁ বহুত কষ্টৰ মূৰত যেনিবা ৰেডি হৈ গ'লোঁ ফাইনেলি মিলনৰ বিয়া আৰু বিয়ালৈ আমি মইনাক লৈ অহা নাই তাইক টোপনি গ'ল চ' আমি দুয়োজনে এতিয়া দোস্তৰ বিয়া আৰু আপোনালোকক ইমান দিন আমি কোৱা হোৱা নাই আমি আচলতে দুয়োজন আমি একেলগে পঢ়া হয় ক্লাছমেট আৰু আমাৰ দুয়োজনৰে ফ্ৰেণ্ড হয় মিলন আজি তাৰ বিয়া সেইবাবে আমি বহুত আশা কৰি আহিছোঁ ইমান দিনৰ পৰা কেৱল লাগি আছিলোঁ বিয়া পাতিবৰ কাৰণে তাৰ ছোৱালী চিপাচাৰত কিন্তু আমি ৰাতিলৈকে বিয়াত থাকিব নোৱাৰিম এওঁ আছে যোৱাকালি তেজপুৰৰ পৰা আহি ৰাতি ডেৰটামান বজাত ঘৰ সোমাইছেগৈ আৰু আজি ৰাতিপুৱাৰ পৰা অহা নাই যেনিবা এতিয়া আহোঁতে দেৰিয়ে হ'ল বাকী লগৰবিলাক গৈছেগৈ তেওঁলোকেও ফোন কৰি আছে চ' ব্লগটি আপোনালোকে খুব ভাল পাব বুলি মই ভাবিছোঁ কাৰণ লগৰবিলাক যেতিয়া আমি লগ পাম দেখুৱাম তেতিয়া নিশ্চয় ভাল লাগিব ভিডিঅ'টি চাই গৈ থাকক আৰু আমি এতিয়া আমাৰ ঘৰৰ পৰা ওলাই এই ঠাইখিনি ৰাইজঘাট বুলি কয় মই অলপমান এই ঠাইটুকুৰা দেখুৱাই দিছোঁ আৰু তাতে এটা নদীও আছে সেইখিনি অলপ চিনাৰিটো দেখুৱাই দিছোঁ এয়া ৰাজঘাট চেণ্টাৰ আৰু এই চেণ্টাৰটোৰ পৰা সিহঁতৰ ঘৰ বহুত দূৰ নহয় আৰু এইটো এটা নদী ইয়াতে দুৰ্গা পূজা হয় আমি সৰুৰে পৰা ইয়াতে পূজা চাবলৈ আহোঁ খুব ভাল লাগে কিন্তু বহুত দিন এইটো চাইডে অহা হোৱা নাছিলে আজি তাৰ বিয়া বুলিয়ে আহিছোঁ বৰ ভাল লাগিছে চ' ফ্ৰেণ্ডৰ বিয়ালৈ আহি আছোঁ তামাম এক্সাইটেড তাৰ বিয়াত গৈ যিমান ভাল লাগিব আমি ফ্ৰেণ্ডবিলাক লগ পাম সেইটোত অলপ বেছি ভাল লাগিব কাৰণ আমি আচলতে বহুত দূৰত থাকোঁ সেইবাবে আমি কাকোৱে লগ নাপাওঁ আপোনালোকে নিশ্চয় দেখিছে আমি বিয়াঘৰ পাই গ'লোঁ একচুৱেলি গাঁৱত বিয়া খোৱাৰ মজাই সুকীয়া তাতে আকৌ ফ্ৰেণ্ডৰ বিয়া আৰু নিজৰ বিয়াত একচুৱেলি যিখিনি এনজয় কৰিব পৰা নাযায় ফ্ৰেণ্ডৰ বিয়াত পাই চ' আহিছোঁ হাই দোস্ত কেনেকুৱা আৰু এয়া আমাৰ দৰা আপোনালোকে আমাৰ চেনেলত আগতে দেখিছিল যে এয়া দৰা হাজত কেনেকুৱা লাগিছে বাৰু আৰু এয়া দৰা কইনা মই আজিৰ ব্লগটোত আপোনালোকক দেখুৱাব নোৱাৰিম কাৰণ ৰাতিলৈকে মই নাথাকিম আৰু আপোনালোকেও ইয়াক আশীৰ্বাদ কৰিব বহুত ভালদৰে হয় কিন্তু দুষ্ট হয় অলপ তথাপিও আশীৰ্বাদ কৰিব আপোনালোকে ইয়াৰ যাতে বৈবাহিক জীৱন খুব ভাল হয় আৰু ভাস্কৰক দেখিছে এতিয়ালৈকে বিয়া পাতা নাই মিলন আজিৰ মতামত অলপ কৈ দিয়া আজি মোৰ বিয়াত আনন্দ লাগিছে ক'ব মানে ভাষা হোৱা নাই তেওঁ বিয়া পাতি আছোঁ আজি এতিয়া বেছিকৈ ৰৈ আছোঁ কালি তে জোৰা হৈ যায় এতিয়া গছৰ কি কয় এই এইটো কি কল গছ দল কি বুলি কয় কল গছ আজি এতিয়া ইয়াৰ পৰা গেটৰ পৰা ওলাব পৰা নাই কালি ৰুমতে নোলাওঁ আৰু বিয়া পিছত ইমান ভাল লাগি আছে তামোল চামোল খাছোঁ অলপ এই কণী আছে আৰু এয়া দৰাৰ সখী এতিয়ালৈকে খাটাঙে হোৱা নাই সখী হ'বনে নাই আৰু এতিয়া টাইম হৈছে খানা খোৱাৰ আৰু এয়া মোক নিবলৈ কি খুৱাইছে মিলনে মই সেয়া দেখুৱাই দিম ৰ'ব এয়া মিলনৰ বিয়াৰ খানা আধাহে দিয়া হৈছে এতিয়া
তামাম হৈছেনে আৰু এয়া জিত আপোনালোকে মোৰ চেনেলত এতিয়ালৈকে দেখা নাই এয়া জিত হৈ এইবিলাক এতিয়ালৈকে বিয়া হোৱা নাই আৰু সেইকাৰণে বিয়া হোৱা নাই কাৰণ হাঁহি গীত স্পষ্ট হৈ আছে লোনৰ মা তাৰপিছত बहुत भल लगे मैं बहुत दिन मूल लकडाउन सकडाउन मिली हम पाती है ना खरच हा ना विशेष मैं क्या मैं जो कोड प्रटकल मैं माना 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 सेनिटाइजर कर मास्क लगे मानी बर्तन लो ना बहुत कम तो जमनी हम सो हाई फ्रेंड्स आज आम मिलनबूर विया खाल बहुत भल খানা চানাটো একদম মস্তি হৈছে আমাৰ আমাৰ জনতা স্কুলৰ নাম্বাৰ 1 বয় আছিল গতিকে আজি আমি সুখী গোটাইকেইজন লগ হৈ কিন্তু বহুত সুখী মানে আমাক যাব দিয়া নাই আমরা যাব ট্রাই কৰি আছো বিয়া থাকিব আৰু ৰাতিকে सबरे निजर बिहार गम पापी लोक थकबा लगे ना नागे अविनाश कि रातिपा नौटा बजा आम माति से आम राति नौटा थैंक यू दी एकदम मेनी मेनी थैंक्स टू हार फेमिली ओके सो मैं इंटर बिहार ना बार कंडिशन जाने की हवा ना बाল্য বন্ধু সবকে লগ পাইছো আৰু ইয়াতকে ভাল খবৰ কি হ'ব পাৰে সবকে পাইছো আৰু এতিয়া আমাৰ জোৱাৰ সময় একফালে কামে টানিছে একফালে ফ্ৰেণ্ডে টানিছে ডিসিশন লব পৰা নাই ৰাতি লৈকে হয়তো ভিডিঅটো এডিট কৰি থাকোতে হে জানিম হয়তো ৰাতি আপোনালোকৰ কইনা মই দেখাব পাৰিব পাৰো আচ্ছা আলোক মন পজিটিভৰ ফালে আহি আছে তাৰমানে হেকত হয়তো মই কালি যা পৰীক্ষা দি ঘূৰি আ ঐ না হলি ফাইনাল সিদ্ধান্ত এ থাকিব ই যাব ৰাতিপুৱা 6টা বজাত ঠিকে জলিত পৰীক্ষাটো দিব 6টা বজাত আৰু এইদৰে গুটেইবিলাককে লিড কৰা মানুহজনেই হৈছে হিৰো एक कथा कबले गए गोटेखिन के मिलाई रखा तार भूमिका बहुत बेसि और आम गोटेबीदे अलग अलग फटो उठिल मैं देखाई दिल तुम मैं एक्सुअली भिडिओ बनवेश लगे एट भिडिओ यूट्यूब देते कि कष्ट है किटिंग प्रयोजन सीट मात्र जब ब्लगार जब चेनेल चलाये बुझी पाए बेलेगे भाई फालतू कर भिडिओ तुलिसे कि मैंने बहुत खि कथा लगे जीवन भिडिओ दिए आज ब्लग टी मैं दी लगे प्रथम भबा ना कि कथा हल নিদিলে মনটো বেয়া লাগিব কাৰণ আমি গোটেইখিনি সঁচাকে এটা পৰিয়ালৰ দৰে হয় সেইবাবে মই আজি ভ্লগটি বনাম বুলি ভাবিলোঁ সদ্যহতে আমি বিয়াঘৰ এৰিলোঁ আৰু বিয়াঘৰ এৰিয়ে এইদৰে এটা সৰু নদী আছে নদীৰ ওপৰত এখন দলং আৰু খুব ভাল লগা চিনাৰী হয় সেইবাবে আমি দুই এটা ফটোও মাৰিলোঁ বিয়া থাকিবলৈ সিহঁতে বহুত জোৰ কৰিছিলে কিন্তু বেছি বহুত বেয়া দিন চলিছে উপায় নাই যাবলৈ লাগিব মানে মই একো কিতাপ লৈ অহা নাই পৰীক্ষাও আহি আছে এতিয়া ইউনিভাৰ্চিটিয়ে পৰীক্ষা পাতি দিয়াৰ লগতো দিবই লাগিব এতিয়া চেক্ৰিফাইচ মানে এইবিলাক একো নাই উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ মাজে মাজে এনেকুৱা ধৰণৰ চেক্ৰিফাইচ কৰিব লাগে গতিকে এতিয়া আমি যাবলৈ ওলাইছোঁ ৰাতি আৰু মিলনৰ বিয়া চোৱা নহ'ল আজি উপায় নাই আমি এতিয়া তেজপুৰ যাম তথাপিও ভ্লগটি আমি আজি ইমানতে শেষ কৰিম বুলি ভাবিছোঁ আৰু এতিয়া যাবলৈ ওলাইছোঁ এয়া আমাৰ জেঠাই আমাৰ বাইদেউ দিছোন কি আনিছা দিবলৈ বাইদেৱে সদায় যোৱাৰ সময়ত মোক খাওঁ নাখাওঁ তামোল এখন দিয়ে তথাপিও আপোনালোকে ভ্লগটি চাই কেনে পালে জনাব আৰু যদি ভিডিঅ'টি ভাল লাগিল তেনেহ'লে লাইক কৰিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটি আপোনালোকে ছাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটি ছাবস্ক্রাইব কৰি ল'ব সো আজিলে তেনেহ'লে এৰিছোঁ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে কম দিনতে আপোনালোকক লগ পাম থেংক ইউ